আপোনাৰ মন্দিৰত চাকি জ্বলাই নিজৰ প্ৰাণটো কাহিনী মোৰ প্ৰাণটো বচাবলৈ নিতৌ কাবৌ কাকুতি কৰে ভগৱানক তাৰ গৰ্ভত থকা মোৰ সন্তানটোক মই আজিও সপোনত দেখো জানো সদায় সদায় তাই সপোনত মোক চিঞৰি চিঞৰি মাতে দেতা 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 ঐ দেতা ঐ দেতা ঐ দেতা যিয়ে সিহঁতক জামেলা বুলি কয় যিয়ে সিহঁতক মৰিবৰ কাৰণে পেলাই আহিবলৈ উৎসাহ যোগায় সি মনত ৰখাটো ভাল হ'ব যে তাৰ আয়ুস বৰ বেছি দিনলৈ নাই মই তোৰ বন্ধু কাৰণে বন্ধু তই মোৰ পেছাদাৰী জীৱনত কিন্তু মোৰ ব্যক্তিগত জীৱনত তোৰ কোনো স্থান নাই হিচাপ ৰখাত তই বৰ পাকৈতটো গতিকে বেহিচাপি কথা কৈ জাৰে তাৰে শুৱনি কোঠাত কোনো হিচাপ নোহোৱাকৈ এণ্ট্ৰি মৰা চান্স নলবি নহ'লে কোনোবা দিনা বৰ বেয়াকৈ তোমাৰ উকা কপালতে কপালতে ৰঙীন হৈ জিলিকিব তোমাৰ শিৰত সেদুৰে সজন সজন চকু জুৰি তেজাত সপোনে সাৱটিব কোমল কোমল বুকু জুৰিত মায়া কৰা মৰমে উমলিব মই ৰামধেনুৰ ছবি আঁকিম তোমাৰ শীতল বুকু ৰঙীন ৰঙীন সেন্দুৰে তোমাৰ উকা কপালতে রঙিন হই জিলিকিব
শিৰত সেদুৰে সজন সজন চকু জুৰি তেজাত সপোনে সাৱটিব কোমল কোমল বুকু জুৰি মায়া খনা মৰমে উমলিব মই ৰামধেনুৰ ছবি আঁকিম তোমাৰ শীতল বুকু ৰঙা ৰঙা সেদুৰে জানিব লাগিব তেতিয়া তেতিয়া হয়তো ময়ো ক'ব পাৰিম হয় ময়ে তোমাৰ অনুৰাধা যুগে যুগে প্ৰতি খোজে আরে বল বৈশা হাতো কথা কথা কোনো মতে পড়ে গেছে বড় ভোক লাগিছে কিবা এটা খাই নাকি বলা কথা এটা সুধিব লাগিছিল পুরা ৰঙা ৰংটো আপুনি ভাল পায় পাও পাও আমার ছোৱালীৰ ৰঙা ৰংটো বৰ পছন্দ তাৰ পচন্দক মানি লৈ যদি মই ৰঙা হ'ব খোজো আপুনি বেয়া পাব নেকি তুমি মোক ৰঙা কৰিব পৰাকৈ আপোনাৰ হাত দুখন মজবুত নে অন্তৰখন কঠিন নে নে ভয় লাগিব তুমি মোৰ মোক ৰঙা কৰিবলৈ পালে আপুনি সুখী হ'বনে এই মিছা সংসাৰখনক সঁচা কৰি তুলিব পাৰিলে আনন্দিত হ'বনে আপুনি ভাবি ল'ব যে মই আপোনাৰ দুৰ্বলতাৰ সুযোগ লৈছোঁ চিন্তিৰ প্ৰতি থকা আপোনাৰ মৰমখিনিৰ সুযোগ লৈছোঁ বাজে কথা নকবা লোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পৰা মানুহ তুমি নোহোৱা সেয়া মই খুব ভাল কৈছা আৰু তুমি কি জানা হে সাহসৰ কথা কি জানা তুমি মোক ৰঙা কৰিবলৈ কৈছা আৰু গ্ৰীণ সিগনেল দিয়া না গ্ৰীণ সিগনেল দিয়া অন্তৰ সমস্ত ৰংখিনি মই তোমাক ৰঙা বগা হালধীয়া সেউজীয়া চব কৰি পেলাম পৰে ৰামধেনু বনাই পেলাম মই তোমাক ৰামধেনু তুমি মোক বহুত দিছা দাদা সঁচাই কৈছো বহুত দিছা তুমি যি হেৰুৱাইছো যি নাপালো সেই চব সুখ আনন্দই তুমি মোক দিছা এনেকুৱা সুখৰ সংসাৰ দিছা ভাল মানুহৰ জীৱন এটা দিছা বাকী চব তুমি মোক কেঁচুৱা কান্দোৰ শুনাৰ সুবিধা দিছা দেউতা মাতটোৰ শুনাৰ সুবিধা দিছা কাগজে কলমে হ'লেও দেউতা কোৱাৰ সুবিধা দিছা আৰে উপহাৰ দিছা চিন্তি ইমানখিনি দিয়াৰ পিছত মই তোমাক অকণমান সেন্দুৰ দিব নোৱাৰিম আৰে কোটিপতি নহ'ব পাৰোঁ কিন্তু ইমান দৰিদ্ৰ নহয় মই আই কওঁগে ৰ'বা পাৰোঁ যদি সেন্দুৰখিনি আজি যোগাৰ কৰোঁ এবাৰ ঘঁহি দিলে বহুত দিনলৈ থাকি যাব আৰে আমাৰ জিন্তিৰো কপালখন বৰ ভাল বুজিছে তাই বেটিয়ে মাক বাপেকৰ বিয়া দেখা পাব আহি আছো ৰ'বা মামা তুমি আমি ধৰি লৈ আহিছোঁ পিছে পিছে পাছে আৰু এজন আহিছে তোমাৰ অতি চিনাকি তোমাৰ আপোন তোমাৰ মনৰ মানুহ ধীৰাজ তুমি